আহিব কোভিডৰ চতুৰ্থ ঢৌ। আগষ্ট মাহত কোভিডৰ চতুৰ্থ ঢৌ অহাৰ সম্পূৰ্ণ সম্ভাৱনা। এই সতৰ্কবাণী কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰী কে সুধাকৰৰ। দেশত ইতিমধ্যে কোভিডৰ তিনিটা ঢৌ পাৰ হৈ গৈছে, কিন্তু কোভিড এতিয়াও শেষ হৈ যোৱা নাই। কোভিডৰ সংক্ৰমণ এতিয়াও হৈ আছে দেশত, যদিও ইয়াৰ সংক্ৰমণ আগতকৈ কিছু পৰিমাণে হ্ৰাস পাইছে। কিন্তু তেনে পৰিস্থিতিতে এইবাৰ পুনৰ সতৰ্কবাণী আহিছে কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰীৰ তৰফৰ পৰা। মন্ত্ৰীগৰাকীয়ে জনোৱা অনুসৰি ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান কানপুৰৰ দ্বাৰা প্ৰস্তুত কৰা এক গাণিতিক আৰ্হিত আগষ্ট মাহত কোভিডৰ চতুৰ্থ ঢৌ আহিব পাৰে বুলি ভৱিষ্যৎবাণী কৰা গৈছে। আৰু সেইবাবেই স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে, আমি যিকোনো ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ সাজু আছো, যিহেতুকে তিনিটা ঢৌৰ ইতিমধ্যে অভিজ্ঞতা আছে দেশবাসীৰ। আনকি স্বাস্থ্যমন্ত্ৰীগৰাকীক পুনৰ কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব নেকি দেশত চৰকাৰে বুলি সোধাত তেখেতে কয়, বিশ্ব স্বাস্থ্য সংস্থাই কোভিড পৃথিৱীৰ পৰা নাইকিয়া হৈ যোৱা বুলি ঘোষণা নকৰালৈকে উপযুক্ত বিধি মানি চলিব লাগিব সকলোৱে। কেৱল এয়াই নহয়, লগতে মন্ত্ৰীগৰাকীয়ে কয়, ফিলিপাইনছত ধৰা পৰা অমিক্ৰনৰ B.2 ওলাইছে এতিয়া আন এটা ভেৰিয়েণ্ট, যাৰ বাবেও আচলতে অধিক সতৰ্ক হৈ থকাটো অতিকৈ প্ৰয়োজনীয় দেশবাসী, কাৰণ এই ভেৰিয়েণ্ট ইতিমধ্যেই 40খন দেশলৈ বিয়পি পৰিছে। সেইবাবে সকলোকে কোভিড প্ৰট'কলসমূহ মানি চলিবলৈ আহ্বান জনায় কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। আৰু হয়তো কোভিডৰ চতুৰ্থ ঢৌ আহিলে যিকোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে চৰকাৰে বুলি সতৰ্কবাণী স্বাস্থ্যমন্ত্ৰীগৰাকীৰ। আহিব কোভিডৰ চতুৰ্থ ঢৌ। আগষ্ট মাহত কোভিডৰ চতুৰ্থ ঢৌ অহাৰ সম্পূৰ্ণ সম্ভাৱনা। এই সতৰ্কবাণী কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰী কে সুধাকৰৰ। দেশত ইতিমধ্যে কোভিডৰ তিনিটা ঢৌ পাৰ হৈ গৈছে, কিন্তু কোভিড এতিয়াও শেষ হৈ যোৱা নাই। কোভিডৰ সংক্ৰমণ এতিয়াও হৈ আছে দেশত, যদিও ইয়াৰ সংক্ৰমণ আগতকৈ কিছু পৰিমাণে হ্ৰাস পাইছে। কিন্তু তেনে পৰিস্থিতিতে এইবাৰ পুনৰ সতৰ্কবাণী আহিছে কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰীৰ তৰফৰ পৰা। মন্ত্ৰীগৰাকীয়ে জনোৱা অনুসৰি ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান কানপুৰৰ দ্বাৰা প্ৰস্তুত কৰা এক গাণিতিক আৰ্হিত আগষ্ট মাহত কোভিডৰ চতুৰ্থ ঢৌ আহিব পাৰে বুলি ভৱিষ্যৎবাণী কৰা গৈছে। আৰু সেইবাবেই স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে, আমি যিকোনো ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ সাজু আছো, যিহেতুকে তিনিটা ঢৌৰ ইতিমধ্যে অভিজ্ঞতা আছে দেশবাসীৰ। আনকি স্বাস্থ্যমন্ত্ৰীগৰাকীক পুনৰ কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব নেকি দেশত চৰকাৰে বুলি সোধাত তেখেতে কয়, বিশ্ব স্বাস্থ্য সংস্থাই কোভিড পৃথিৱীৰ পৰা নাইকিয়া হৈ যোৱা বুলি ঘোষণা নকৰালৈকে উপযুক্ত বিধি মানি চলিব লাগিব সকলোৱে। কেৱল এয়াই নহয়, লগতে মন্ত্ৰীগৰাকীয়ে কয়, ফিলিপাইনছত ধৰা পৰা অমিক্ৰনৰ B.2 ওলাইছে এতিয়া আন এটা ভেৰিয়েণ্ট, যাৰ বাবেও আচলতে অধিক সতৰ্ক হৈ থকাটো অতিকৈ প্ৰয়োজনীয় দেশবাসী, কাৰণ এই ভেৰিয়েণ্ট ইতিমধ্যেই 40খন দেশলৈ বিয়পি পৰিছে। সেইবাবে সকলোকে কোভিড প্ৰট'কলসমূহ মানি চলিবলৈ আহ্বান জনায় কৰ্ণাটকৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। আৰু হয়তো কোভিডৰ চতুৰ্থ ঢৌ আহিলে যিকোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে চৰকাৰে বুলি সতৰ্কবাণী স্বাস্থ্যমন্ত্ৰীগৰাকীৰ। নিউজ ডেস্ক ৰিপৰ্ট, টাইমিট।